তোমার বিয়ার ভিডিওখন খুব হিট হৈছে বিয়া হোৱাৰ আগৰ অনুভৱ আৰু বিয়া হোৱাৰ পিছৰ অনুভৱ মোৰ শাহুমাই সদায় এটা কথাই কয় যে মোৰ ল'ৰা দুটা যেনেকৈ আছে তুমিও তেনেকৈ থাকিবা পুৰা কেনেকুৱা একচন সেইটো যে দেখালে তুমিও পৰিবা নহয় ভিডিঅ'টো চাব তাৰ আগতে আপোনালোকক মই এটা এপৰ বিষয়ে কৈ আছোঁ 30 ছেকেণ্ডত নক্স ক্লিনাৰ খুব সুন্দৰ এপ আপোনাৰ মোবাইলটো যদি হেং মাৰিছে শ্ল' হৈছে এই এপটো ইউজ কৰিব পাৰে এই এপটোৰ বিষয়ে মই অকণমান আপোনালোকক কৈ আছোঁ গুগল প্লে ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ কৰিব নক্স ক্লিনাৰ আৰু নক্স ক্লিনাৰ চাৰ্চ কৰাৰ লগে লগে আপোনালোকে আহি যাব আৰু এইটো ডাউনলোড কৰিব ইনষ্টল কৰিব তাৰপিছত ইয়াত আপোনাৰ অল আগডাল ফাইলবোৰ আহি যাব আৰু সেইবোৰ আপোনালোকে ক্লিন কৰি দিলে আপোনাৰ মোবাইলটো স্পীড হৈ যাব আৰু অল আগডাল ফাইলবোৰ আপোনাৰ ক্লিন হৈ যাব আৰু আপোনাৰ স্পেচো বহুত আপুনি স্পেচ বেছিকৈ পাই যাব আৰু চিপিইউ কুলাৰত ক্লিক কৰিলে আপোনাৰ মোবাইলটো যদি গৰম হৈ আছে মোবাইলটো ঠাণ্ডা হৈ যাব খুব ধুনীয়াকৈ আৰু আপোনাৰ কিছুমান এপ আছে যদি আপুনি লক কৰিব বিচাৰে ইয়াত লক কৰি থৈ দিব পাৰে আৰু খুব ভাল এটা এপ আপোনালোকে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ আপোনালোকে চাব পাৰে আৰু ডাউনলোড কৰিব পাৰে চ' থেংক ইউ স্বাগতম জানাইছোঁ এছামিজ মিক্সাৰ আন এটি ভিডিঅ'লৈ আৰু আপোনালোকে টাইটেলত দেখিছে থাম্বনেইলত দেখিছে যে বিয়াৰ পিছত কিয় কেমেৰাৰ আগত আহিব লগা হ'ল অমৃতা চ' সেইটো কথা মই অমৃতাকে সুধিব বিচাৰিছোঁ সেইটো প্ৰশ্ন বিয়াৰ পিছত কিয় কেমেৰাত আহিব লগা হ'ল কেমেৰাৰ আগত কিমান সোনকাল ইমান সোনকাল বেছি দিন কেমেৰাটো নেদেখিলে মোৰ নিজৰে কিবা উশাহ চোখা নোপোৱা নিচিনা লাগে সেইকাৰণে আহি গ'লো নেকি নাই নহয় আচল কথাটো কওক একচুৱেলি আজি আমি আছামিজ মিক্সাৰত ভূষণৰ লগত বহিছোঁ কাৰণ আমি কথা পাতিব বিচাৰিছোঁ আহিব লগা এখন নতুন ছবি প্ৰতিঘাটৰ বিষয়ে বিয়াৰ পিছত মোৰ প্ৰথমখন চিনেমা বিয়াৰ পিছত ৰিলিজ হোৱা প্ৰথমখন চিনেমা গতিকে প্ৰথম চিনেমাখন যেনেকৈ সদায় স্পেচিয়েল তেনেকৈ বিয়াৰ পিছত ৰিলিজ হোৱা প্ৰথম চিনেমাখন স্পেচিয়েল তোমাৰ বিয়াৰ ভিডিঅ' খুব হিট হৈছে থেংক ইউ একচুৱেলি কাৰণ যিসকলে যাব পাৰিলে তেওঁলোক তালৈকে গ'ল আৰু যিসকল যাব নোৱাৰিলে যিহেতু যোৰহাটত হৈছিলে গুৱাহাটীৰ বহুত মানুহ যাব নোৱাৰিলে কিন্তু যাব নোৱাৰাসকলকে আৰম্ভ কৰি অসমৰ বিভিন্ন ঠাইৰ পৰা ৰাইজে তোমাৰ ভিডিঅ'টো বা আন আন ইউটিউবাৰসকলৰ ভিডিঅ'ত ইমান ধুনীয়াকৈ কমেণ্ট দিছে শুভকামনা দিছে আশীৰ্বাদ দিছে তাৰ বাবে আপোনালোক আটাইলৈকে বহুত বহুত ধন্যবাদ আৰু এই শুভকামনা আৰু আশীৰ্বাদ যাতে সদায় থাকে হয় প্ৰতিঘাত আহি আছে ছয় ডিচেম্বৰ আৰু বেছি দিন নাই আৰু প্ৰমোশ্যনেল পৰা ষ্টাৰ্ট হৈ গৈছে একদম প্ৰতিঘাতৰ বিষয়ে মই অলপমান সুধিম এতিয়া প্ৰথম যদি ৰাইজে জানিব বিচাৰে জানে বিয়া হোৱাৰ আগৰ অনুভৱ আৰু বিয়া হোৱাৰ পিছৰ অনুভৱ এইটো একচুৱেলি একো ডিফাৰেণ্ট হোৱা নাই জানা একেবাৰেই চেঞ্জ হোৱা নাই কাৰণ মানে মই এতিয়ালৈকে চেঞ্জ পোৱা নাই এমাহ হৈ গ'ল জাষ্ট এমাহ হৈ গৈছে গতিকে মই একো বিশেষ ডিফাৰেঞ্চ পোৱা নাই মই আগতে যেনেকৈ আছিলোঁ মই এতিয়াও তেনেদৰেই আছোঁ এণ্ড আই এম থেংকফুল যে মই এনেকুৱা এখন ঘৰ পাইছোঁ আৰু এনেকুৱা ইনলজ পাইছোঁ মোৰ ফেমিলি মেম্বাৰখিনি এনেকুৱা যে তেওঁলোকে মোক ফিল কৰিবলৈ দিয়া নাই যে মই বিয়া হ'লোঁ লাইফটো বেলেগ হৈ গ'ল মোৰ শাহুমাই সদায় এটা কথাই কয় যে মোৰ ল'ৰা দুটা যেনেকৈ আছে তুমিও তেনেকৈ থাকিবা সিহঁত দুটা যদি মোৰ ল'ৰাটো যদি বিয়া পাতি চেঞ্জ হোৱা নাই তুমি তেনেকৈ চেঞ্জ হ'ব লাগে চ' দিছ ইজ ভেৰি চুইট একচুৱেলি আৰু তেওঁলোকে মোক সিমানখিনি দিয়াৰ কাৰণে এতিয়াৰ পৰা মোৰ ৰেছপনচিবিলিটি আৰু বেছি যে তেওঁলোকে মোক আগতে অকল মন দিবই ফ্ৰীডম দিছিলে এতিয়া পেৰেণ্টছে ইমান ফ্ৰীডম দিয়ে গতিকে ময়ো সেইখিনি ৰাখিবলৈ চেষ্টা কৰিম হয় মই যেতিয়া বিয়াৰ দিনা গৈছিলোঁ তেতিয়া মই মনদীপ তেওঁক সুধিছিলোঁ যে চিনি পাইছেনে তেওঁ এটা কথা কৈছিলে আপুনিয়ে মোৰ কথাটো ওলাইছিলে ফেমাস কৰা মানুহটো আপুনিয়ে হাঁহি উঠিছিলে মন্দিৰে খুব কম কথা কয় কম কথা কয় কিন্তু মানে সি তেনেকৈ কওঁতে ময়ো আচৰিত হৈছিলোঁ বা ইমান মনত ৰাখি কৈছে মই আচৰিত হৈছোঁ তাৰপিছত সেই এতিয়া প্ৰতিঘাত প্ৰতিঘাত ছবিখন এতিয়া নিৰ্মাণ হ'ব কেতিয়া শ্বুটিং হৈছে অলপ প্ৰতিঘাত আচলতে এটা দুবছৰীয়া পৰিকল্পনা আজি দুবছৰৰ আগতে অচিন্ত শংকৰ পৰিচালনাত NN নৰ্মান ষ্টুডিঅ' ৱৰ্কছ আৰু ইছু প্ৰডাকশ্যনৰ বেনাৰত আমি আপোনালোকলৈ আগবঢ়াই দিম প্ৰতিঘাত প্ৰতিঘাত মোৰ কাৰণে বিৰাট স্পেচিয়েল কাৰণ এই যিটো চৰিত্ৰ মোৰ চৰিত্ৰটোৰ নাম আৰ্হি এই চৰিত্ৰটোৰ প্ৰথম কথাটো হৈছে আৰ্হি নামটো মোৰ খুব প্ৰিয় আৰ্হি নামটোৰ অৰ্থটো খুব ধুনীয়া আৰ্হি মিনছ এক্সাম্পল উদাহৰণ আৰু এই চৰিত্ৰটো সঁচাকৈ সমাজৰ কাৰণে এটা উদাহৰণ হ'ব পাৰে কিয় কৈছোঁ আপোনালোকে চিনেমাখন চালে গম পাব সাধাৰণতে কি ভাবে ন যে ছোৱালী এজনী অকলে ওলাই যাব নোৱাৰে ছোৱালী এজনীয়ে ঘৰ এখন চলাব নোৱাৰে ছোৱালী এজনীয়ে মানে এনেকুৱা ভবা যায় ন এতিয়াও এনেকুৱা বহুত মানুহ দেখোঁ যে ইনফেক্ট মই মোৰ নিজৰ লাইফতো পাইছোঁ তোমালোকৰ ঘৰৰ ল'ৰা ছোৱালীকেইটা তেতিয়া মই যেতিয়া কওঁ যে ভণ্টি আৰু মই ছোৱালী দুজনী অ' ল'ৰা নাই তোমালোকৰ এবাৰ যেতিয়া মই ক'লোঁ যে ছোৱালী দুজনী তাৰপিছত ল'ৰা নাই কুৱেশ্যনটো ক'ৰ পৰা আহিলে তাৰমানে তুমি ভাত খালা নে নাই খালোঁ অ' ভাত খালাই ন মানে
কুৱেশ্যনবোৰ তেনেকুৱা। গতিকে সেই সামাজিক চিন্তাধাৰণাটো সলনি কৰিবৰ হ'ল, বহুত পৰিমাণে সলনি হৈছেও, বহুত সলনি হ'বলৈ বাকী আছে। আৰ্হিয়ে প্ৰতিঘাটৰ জৰিয়তে এক আৰ্হি দেখুৱাব বিচাৰিছে, বিশেষকৈ অসমীয়া ছোৱালী যিটো ছোৱালীবোৰৰ মনত এক নতুন সাহসৰ সৃষ্টি কৰিব বিচাৰিছে। গতিকে প্ৰতিঘাত চাবলৈ আহিব, একেবাৰে নাপাহৰিব। এণ্ড এটা কথা মই ক'ব পাৰোঁ যে আপোনালোক নিৰাশ নহয়। মই এইটো নকওঁ যে আমি কৰা প্ৰত্যেকটো কামেই ভাল পাবই লাগিব, মোৰ কাম এটা তুমি ভাল নাপাবও পাৰা, মই জোৰ কৰিব নোৱাৰোঁ, কিন্তু মই দাবী কৰিব পাৰোঁ যে আপোনালোকে চিনেমাখন চাই নিৰাশ নহয়। হয়, এতিয়া আমাৰ ৰিচেণ্টলি দুখন চিনেমা বেক টু বেক হিউজ ব্লকবাষ্টাৰ হৈছে, দুখন চাইছা তুমি? দুইখন চাইছো। অঁ, এতিয়া যিটো ধাৰা অব্যাহত আছে, সেই অব্যাহত বাকীবিলাক ফিল্মৰ ক্ষেত্ৰতো তেওঁলোকক এটা ভাল এটা কণ্টেণ্ট দিয়ে, তেওঁলোকৰ এটা দায়িত্ব আহিব। তাৰমানে এতিয়া কি হৈছে জানা, ৰত্নাকৰ যেতিয়া প্ৰথমটো মিছন চাইনাৰ পৰা অলপ দিনৰ বিৰতিলৈ কাঞ্চনজংঘা, তাৰপিছত ৰত্নাকৰ, এই তিনিখন ছবিয়েই বেক টু বেক হিট। কিন্তু এতিয়া যদিহে আকৌ সেই কম পইচাত, মানে লো কণ্টেণ্ট, পইচা কম, তোমাৰ ধৰা লো লাইট, টেকনিকেলি লো কৰি পেলাই আকৌ যদি চিনেমা বনাবলৈ আৰম্ভ কৰে, এদিন কিন্তু অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীটো এই যে আকৌ অকণমান সাৰ পানী পাই উঠিছে, আমি যে আশা এটা দেখিছোঁ, সপোন এটা দেখিছোঁ, এইখিনি আকৌ নাইকিয়া হৈ যাবলৈ আছে। গতিকে মই অনুৰোধ জনাওঁ যে চিনেমা ধেমালিৰ বস্তু নহয়, চিনেমা কেমেৰা এটা পালেই, মানে সৰু কেমেৰা এটা পালেই চাৰিটা মানুহে লগ লাগি বনাই দিয়া বস্তু এটা চিনেমা নহয়। গতিকে এই কথাটো মানে চিন্তা কৰিব লাগে। সেইটো হয়, কিন্তু এতিয়া তোমাৰ তেনেকুৱা দেখা গৈছে, তোমাৰ বহুতে যি কেমেৰাৰ বা একো নলেজ নথকা, ডাইৰেকশ্যনৰ একো নলেজ নোহোৱা, তেনেকুৱা বহুতে ফিল্ম বনাই আছে। মই নিজে পাইছোঁ ডাইৰেকশ্যনৰ আৰু ফ্ৰেছনেছ থাকিব লাগে, মানে এনেকুৱা ধৰণৰ হৈ যায় যে প্ৰডিউচাৰ পাইছে, মানে চিনাকি কাৰোবাৰ পইচা আছে, সেইটো কাৰণে আনি পেলাই চিনেমা কৰিবলৈ আহিছে, কিন্তু চিনেমাৰ এ বি চি ডি তেওঁ একোৱেই নাজানে। গতিকে তেনেকুৱা মানুহে যদি চিনেমা বনাই থাকে, আমি এইটো দুখ দি লাভ নাই যে দৰ্শকে চিনেমা নাচায়। দৰ্শক হললৈ আহিব যেতিয়া তেওঁলোকে ভাল পোৱা বস্তুটো দিব। তুমি কাপোৰ সেইটোহে কিনিবা যিটো তোমাৰ চইচ হ'ব, তুমিতো দোকানখনত সোমাবা, সোমাই পেলাই তুমি চাবা যে কোনটো কালাৰ, কোনটো ডিজাইন তোমাৰ চইচ হৈছে, তোমাৰ চইচ হোৱাটোহে তুমি পিক কৰিবা, যিটো তোমাৰ চইচেই হোৱা নাই সেইটো কাৰণে তুমি কিয় পইচা খৰচ কৰিবা। আৰু এটা কথা হয় যে আমাৰ চিনেমাৰ পাব্লিচিটি খুব কম হয়, কিন্তু আমি এইটো কথাও চিন্তা কৰিব লাগিব যে পাব্লিচিটিৰ কাৰণে আচলতে এটা হিউজ এমাউণ্টৰ দৰকাৰ হয়। এতিয়া মই যিহেতু আমি প্ৰতিঘাটৰ কাৰণে আমি অহা 14 তাৰিখৰ পৰা অসমৰ বিভিন্ন ঠাইলৈ যাম, অহা 14 তাৰিখৰ পৰা আমি যিমান পাৰোঁ সিমান আপোনালোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। কিন্তু এতিয়া আমি নিজে যেতিয়া গ্ৰাউণ্ডত আহিছোঁ, এতিয়ালৈকে মই যিমানকেইখন ছবি কৰিলোঁ, ব্যৱসায়িকভাৱে বিশেষ সফল ছবি হোৱা নাই এখনো। ৰাইজে ভাল পাইছে, প্ৰত্যেকখন ছবিয়ে আঁকোৱালি লৈছে ভাল হোৱা বুলি কয়, কিন্তু ভাল হোৱা আৰু হিট হোৱা দুটা বেলেগ বস্তু, কাৰণ প্ৰডিউচাৰৰ পইচাটো এতিয়ালৈকে ঘূৰি অহা নাই। এইখন চিনেমাত আমি ভাবিলোঁ যে জতিনদা জুবিনদা এটা ৰাস্তা দেখুৱাইছে, মানে আশা এটা দেখুৱাইছে, গতিকে আমাৰ প্ৰডিউচাৰেও এনেকুৱা হৈছে যে তেওঁলোকে কৰিছে, এতিয়া আমি কৰিব পাৰোঁ, সাহস এটা অন্তত। গতিকে আমি যেতিয়া ওলাই যাম তেতিয়া বুজি পাইছোঁ যে এটা হিউজ এমাউণ্টৰ দৰকাৰ। আৰু কি জানা, এইখিনিতে মই ক'ব লাগিব, তুমিয়ে হোৱা বা অসমৰ বেলেগ বেলেগ ইউটিউবাৰ্ছ, তেওঁলোকে নিজে আমাক কণ্টেক্ট কৰিছে যে আমি পাব্লিচিটিত হেল্প কৰিব বিচাৰিছোঁ। চোৱাচোন কিমান ভাল কথা, নহয়নে? বহুত এনেকুৱা ফিল্ম আছে, কিন্তু আজিলৈকে আমাক আমি কণ্টেক্ট কৰা বেলেগ কথা, তেওঁলোকৰ কোনো কণ্টেক্ট নকৰে, আমি কণ্টেক্ট কৰিলেও নাপাওঁ, তাৰমানে তেনেকুৱা টাইপৰ আছে, তেনেকুৱা টাইপ বহুত পাইছোঁ মই। কিন্তু এতিয়া তুমি চোৱা, তুমি বা বহুত কেইজন ইউটিউবাৰ আৰু তোমাৰ ফেচবুক পেজেছ নিজে নিজে আমাক কণ্টেক্ট কৰিছে যে আমি প্ৰমোশ্যনত হেল্প কৰিব বিচাৰিছোঁ। আৰু তাতকৈ ডাঙৰ কথা, অসমৰ বিভিন্ন ঠাইৰ বিভিন্ন স্বেচ্ছাসেৱী সংগঠন, আপোনালোকলৈ বহুত বহুত ধন্যবাদ, তেওঁলোকে নিজে আমাক কণ্টেক্ট কৰিছে যে আমাৰ লোকেল ঠাইত আমি পাব্লিচিটিত হেল্প কৰিব বিচাৰিছোঁ। আমি কেনেকৈ হেল্প কৰিম কওক, আমি তেওঁলোকে আমি কাৰোৰ পৰা টকা পইচাৰ হেল্প বিচৰা নাই, কাৰোৰ পৰা বিচৰা নাই, কিন্তু আমি যেতিয়া প্ৰমোশ্যন কৰিবলৈ যাম তেতিয়া আমাক তেওঁলোকক লাগে, যাতে আমি তেওঁলোকক কথাখিনি ক'ব পাৰোঁ, মিনছ আমাক মেন পাৱাৰ লাগে। গতিকে আশা কৰোঁ প্ৰতিঘাটৰ যাত্ৰাটো, মানে প্ৰমোশ্যনৰ যাত্ৰাটো, অন গ্ৰাউণ্ড প্ৰমোশ্যনৰ যিটো যাত্ৰা, সেয়া 14 তাৰিখৰ পৰা আৰম্ভ হ'ব। আমি 14 তাৰিখৰ পৰা আমি মানে গোলাঘাট হৈ শিৱসাগৰ, যোৰহাট, তিনিচুকীয়া হৈ, তাৰপৰা ধেমাজি চিমেন চাপৰি হৈ, তেজপুৰ হৈ, কলিয়াবৰ হৈ, নগাঁও শেষ কৰি আমি গুৱাহাটী পাম, তাৰপিছত আমি লৱাৰ আছাম যাম। গতিকে কলেজত যাবা না ৰোড শ্ব' না মানুহৰ কেনেকুৱা টাইপৰ? আচলতে আমি কি কৰিছোঁ ফুকন, যে কলেজত
সব সময়তে তুমি কলেজত যাব নোৱাৰা, সব সময়ত নহয়, এক্সাম থাকে আৰু এক্সামছ থাকে আৰু মানে মানে ক্লাছত হাৰ্ম হ'ব নালাগে। কাৰণ চোৱা, যতীন দা আৰু জুবিন দাই আমাক এটা ৰাস্তা দেখুৱাই যায়। তেওঁলোকে কলেজত প্ৰমোশ্যন কৰিলে, সেইকাৰণে মই যদি কলেজ যাওঁ, মোৰ পিছৰখনত কাইলৈ তুমি এখন বনালা, তুমি যদি কলেজ যোৱা, তিনি নম্বৰ এজন আমাৰ তিনি নম্বৰজনে কলেজ যায়, মই সেইটো ছাপৰ্ট নকৰোঁ। মই ভাবোঁ যে মই কলেজ গ'ল, দুজন কলেজ গ'ল, আমি আৰু ধৰক তিনিজনমান কলেজ যাব নালাগে, তাৰ পিছৰজনক আকৌ কলেজ যাবলৈ দিব লাগে, মানে চব বস্তু সাঙুৰি ল'ব লাগে। গতিকে আমি কিছুমান কলেজলৈ যাম যিবোৰ কলেজে আমাক নিজে ইনভাইট কৰিছে, আৰু বাকী আমি ৰোড শ্ব'জ, বাইক ৰেলিজ, পোষ্টাৰ, হৰ্ডিং এইবিলাকৰ কথা চিন্তা কৰিছোঁ, আৰু বাকী ছ'চিয়েল মিডিয়া, ছ'চিয়েল মিডিয়া ৰিচটো বহুত বেছি এতিয়া ছ'চিয়েল মিডিয়াৰ। প্ৰতীক, এটা তোমাৰ একশ্যন আছে, পুৰা কেনেকুৱা একশ্যন সেইটো এতিয়া দেখালে তুমিও পৰিবা নহয়। প্ৰতিঘাতত মোৰ একশ্যন বহুতখিনিয়ে আছে। একচুৱেলি ভাল লাগে ন, যেতিয়া নিজে শিকা বিদ্যা এটা এখন চিনেমাত কৰিবলৈ পাওঁ। মাৰ্চিয়েল আৰ্ট মই শিকিছিলোঁ, মই সৰুতেই মাৰ্চিয়েল আৰ্ট শিকিছিলোঁ, মোৰ দেউতাই মাৰ্চিয়েল আৰ্টৰ ক্লাছত দিছিলে। তাৰপিছত মই বনৰীয়াখন যেতিয়া কৰিছিলোঁ, বনৰীয়া কৰোঁতে দীপক ছেত্ৰীৰ ওচৰত মই প্ৰায় তোমাৰ তিনিমাহমানৰ ক্লাছ কৰিছিলোঁ, আৰু বাকী মই মহাদেৱ ছাৰৰ জিমত যাওঁ। গতিকে ছাৰৰ জিমত ছাৰে মোক কি কৰে, বহুত দিনৰ মূৰত হ'লেও কিকখিনি প্ৰেক্টিছ কৰোৱাই, পাঞ্চেছ প্ৰেক্টিছ কৰোৱাই ছাৰে। ছাৰে কয় যে ফ্লেক্সিবিলিটি নাইকিয়া হৈ যাব কৰা, গতিকে ফাইট পুৰা আছে। বহুত ল'ৰাক ঠুকুচি ঠুকুচি পিটিলোঁ, চান্স পাইছোঁ পুৰা দিছোঁ। যদি একশ্যন চাব বিচাৰে, হাৰ্ড কোৰ একশ্যন অমিতা গগৈ, তেতিয়া 6 ডিচেম্বৰ প্ৰতিঘাত। চ' আমাৰ নেক্সট ভিডিঅ' আহি আছে, আপোনালোকে চাই থাকক। থেংক ইউ ফৰ দিছ ভিডিঅ'। থেংক ইউ।